দিছি যে বাস্তব আপনার কাছে আছে বাস্তব ট্রেভেল ফুড এন্ড কালচার। সো আজি গৈ আছো, আজি মানে আজি গুৱাহাটী যাম, তাৰপিছত কাইলে গোৱা যাম। সো এতিয়া ট্ৰেইনলৈ ৰৈ আছো ফাকানি ষ্টেচনত, সেইবিলাক আছে আমাৰ ডিপু আৰু শিৱ এদিন খাবলৈ আহিলে। সো 8টা বজাত ট্ৰেইন আছে, ট্ৰেইনলৈ ৰৈ আছো, তাৰপিছত ডাইৰেক্ট ট্ৰেইনত উঠিম আৰু তাৰপিছত গুৱাহাটী যাম। তাৰ গুৱাহাটী গোৱাত গৈ মানে ভালকৈ ব্লগ বনাম, সেইবিলাক যোৱা ষ্টেচন। তো বনা নাকি আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাইনেলি গুৱাহাটী আহি পাইগৈহি, তাৰপিছত এতিয়া গুৱাহাটী ৰুমত যাওঁ। ৰুমত গৈ মেলি অকণ ফ্ৰেছ হৈ পেলাই মোৰ চুলিটো অলপ কালাৰ কৰিব আছে, চুলি কালাৰটো কৰোঁগৈ পাৰ্লাৰত গৈ, বাৰ্বাৰ শ্বপত গৈ মানে। চ' এতিয়া পটককৈ ৰুমত যাওঁ আৰু আহোঁতেতো ব্লগ নবনালোঁ, জেগা পালোঁ মানে একদম আহিবলৈ, মানুহ ভিৰ, জেনেৰেল টিকেট ল'বলগীয়া হ'ল। চ' এতিয়া পটককৈ গুৱাহাটী ৰুমত যাওঁ, তাৰপিছত দেখাই আছোঁ সকলোখিনি আজিকালি ব্লগ কৰিবলৈকে। আৰু আজি গৈ আছোঁ গোৱা, মানে গোৱা ব্লগটো বেলেগ বেলেগ হ'ব, আজি অলপ গুৱাহাটী চিটিত অলপ কাম আছে, সেই ব্লগ হ'ব। চ' চাই থাকক সেইকলৈকে এনেকৈ আৰু। সকলো গাইজ, ৰুম আহিলে পাই গ'লোহি আৰু এতিয়া অলপ মই ফ্ৰেছ হৈছোঁ। ৰমেন চাহ আহিলে, ৰমেন চাহ মোবাইল পাৰ্চ এ টি এম হেৰাই গ'ল, এতিয়া আমাৰ জয়দা শুই আছে। চ' আজি আমি যাম গোৱা। চ' গোৱা যোৱাৰ আগত অকণমান হেণ্ডচাম হৈ ল'ব লাগিব, মানে চলি তুলি কালাৰ কৰি অকণমান ফেচ আছে ইউজ কৰি যাওঁ আৰু ৰেডি হওঁ। চ' চাই থাকক ব্লগটো, বাকী গোৱা মানে ইয়াৰ ছেকেণ্ড ব্লগটোহে গোৱা আহিব, গোৱালৈ যোৱা তেনেকৈ আছে। সকলো গাইজ ৰেডি হ'লোঁ, বেগ পেকিং হ'ব লাগিছিলে, আমাৰ ৰমেন চাই বেগ পেকিং কৰিছে। চ' আপোনালোকৰ এটা ছাৰপ্ৰাইজ আছে, মানে গুৱাহাটীত অলপ বস্তু কিনিবলগীয়া হ'ল, কিনি মেলি কিবা কিবি মইও নিজেও কিবা কিবি কৰিলোঁ আৰু ছাৰপ্ৰাইজটো হৈছে এইটো। চ' গাইজ মানে কালাৰ কৰি দিলোঁ ন, সেইকাৰণে খাই দিলোঁ আৰু। এইবিলাক আমাৰ ৰমেন চাই বেগ পেকিং কৰিছে, মোৰ বেগ পেকিং হৈ গ'ল। চ' এতিয়া প্ৰথমত ভাত খাব লাগে, ভাত খাই পেলাই ষ্টেচন যাব লাগে, তাৰপিছত মানস দা অভিজিতা ইয়াতে থাকিব, তাৰপিছত আৰু দেখাই আছো। এয়া আমাৰ নিকিতা বা, ভালকৈ থাকিবা অসমত দেই, আমি অসমলৈ আহিব পাৰোঁ। আৰু জয়দা যাব মিষ্টাৰ কণ্টেষ্টেণ্ট হৈ। অঁ ঠিক আছে, চ' এতিয়া তুমি ভাতটো খাই লওঁ, তাৰপিছত তাত গৈ পেলাই লগ পাইছোঁ। চ' গাইজ ওলাই মেলি আহিলোঁ, চ' এতিয়া উবেৰলৈ ৰৈ আছোঁ, ইমান দেৰি অহা নাই। চ' এতিয়া ডাইৰেক্ট যাম আমি ষ্টেচন, ষ্টেচনৰ পৰা আৰু ডাইৰেক্ট গোৱা হৈ গ'লোঁ আৰু। জয়দা আহি গ'ল, চ' গৈতে কওঁ চাই থাকিম। সকলো গাইজ ৰেডি, ৰেডি টু গোৱা। চ' যাব লাগে ষ্টেচন এতিয়া, তাৰপিছত আকৌ সকলো গাইজ ষ্টেচন আহি পাই গ'লোহি। চ' অলপ দেৰিকৈ আছে ট্ৰেইন, এতিয়ালৈকে অলপমান ৱেটিঙত ৰওঁ, আগৰ ব্লগ এটা আছে আপলোড কৰোঁ, ব্লগ তেনেকৈ চাব। আহি পাই গ'লোহি, বাকী ৰমেন চাৰ আৰু জয় আহি আছে। সকলো গাইজ এতিয়া আমি ট্ৰেইনখনে ৰৈ আছোঁ, সকলোখিনি আহি পেলাই পাই গ'লোহি। আমাৰ জয়দা, মানস দা, ৰমেন দা, ৰিংকুদা, ৰিংকুদা বৌ চব আহি পাই গ'লি। চ' এতিয়া ট্ৰেইনখনে ৰৈ আছোঁ আৰু, বাকী ট্ৰেইনত উঠিম, তাৰপিছত ডাইৰেক্ট কলকাতা, কলকাতাৰ পৰা মুম্বাই বা গুৱাহাটী, মই ভালকৈ নাজানো সেইটো জানে। এয়াই আৰু, এইফালে আমাৰ মানস দা, জয়দা, ৰিংকু দা, ৰমেন দা চব বিজি, মানে ব্লগত উঠিবলৈ কাৰো মানে নাই আৰু, সেইখিনি কঢ়িয়াবলগীয়া হ'ল বস্তু, সেয়াই আৰু চাই থাকক। গাইজ আমাৰ ট্ৰেইনটো আহি গ'ল, চ' টিকনি বান্ধি ল'লোঁ টিকনি। চ' এতিয়া ট্ৰেইনত উঠিব লাগে, লাগেজখিনি পটাব উঠাই ল'লোঁ, এইফালে আমাৰ মানসৰ বহি আছে আৰু, পটাব যাওঁ উঠোঁ। চ' ডাইৰেক্ট লগ পাই আছোঁ তাত, কলকাতাত ৰখিব নেকি, কলকাতা কাইলৈ 1টা বজাত পাই যাব পেলাই, তাত লগ পাম আৰু, এনেকৈ চাই থাকক কথা নেকি। অসমীয়া গাইজ
গোয়া ষ্টেচন বুলি নাথাকে, গড়গাঁও ষ্টেচন বুলি থাকে, তাত আহি পাই গ'লোহি। আৰু এতিয়া গাড়ী আছে, ইয়াত গাড়ী এখন ল'ম আৰু ডাইৰেক্ট আমাৰ কটেজলৈকে যাম। আৰু আমাৰ কটেজখনৰ নাম হৈছে লেজি বিগ কটেজ। ত' আপোনালোকে চাই থাকক, তালৈকে গৈ আছোঁ, চাই থাকক। Welcome gua. Lazy bee hotel. Lazy bee. Thank you. Mano lazy hoy thakibo niki nola. তো গাইছ এতিয়া ভিতৰলৈ সোমাই মেলি গৈ আছোঁ ৰিজৰ্টখনত। তো বহুত এনজয় কৰিলোঁ, ভাল লাগিলে। বাকী আৰু ৰিজৰ্টখন কেনেকৈ আল্টিমেট দেখাই আছোঁ চব। এটা মানে এটা এটা কেবিন আছে, চুইমিং পুল আছে, অল এভ্ৰিথিং চব ফুল ফেচিলিটি। চাই থাকা গাৰ তেনেকৈ এইফালে দেখিছেনে, বোলে এটা এটা কেবিন, ইয়াতে শুব লাগিব ৰাতি আল্টিমেট। তাৰপিছত আৰু দেখাই আছোঁ ৰ'ব, মানে এতিয়া আমাক ব্ৰেকফাষ্টটো কৰি ল'ব দিছে প্ৰথম সোমাই মেলি। এয়া হাই পাই গ'লোহি, পাই গ'লোহি। পাৰ্টি কৰিম ধুনীয়াকৈ আজি, তুমি পাৰ্টি দিবা ইয়াত। মানে ৰুমহে, আৰু এইটো হৈছে চুইমিং পুল। ইয়াত আজি লেতেৰা হাতিবা, ইয়াত মই আণ্ডাৰ পেণ্ট পিন্ধি শুম, আজি আণ্ডাৰ পেণ্ট পিন্ধি ইয়াত শুম, আৰু ইয়াত দপিয়া মই ইয়াতকৈ সুখ নাই। চ' আল্টিমেট গাইজ, চাই থাকক আৰু। এই আমাৰ কৌস্তুভ দা, মেইন অৰ্গেনাইজাৰ, কৌস্তুভ ডাইৰেক্টৰ আহিছে ইয়াত বৰ মিচিকৈ হাঁহি। কৌস্তুভ দা বাকী আৰু দেখাই আছোঁ, ব্ৰেকফাষ্ট কৰিব গৈ আছোঁ। চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিয়ক। প্ৰথম চোৱাছোঁ চাই আপোনালোকে বহুত বৰিং কৈছে। এইটো ঐ এইবিলাক আৰ্টিফিচিয়েল নি কৌস্তুভ দা, এইটো বনটো ৰিয়েল বন, ইমান কোমল যেন। চ' এতিয়া ব্ৰেকফাষ্টটো কৰিবলৈ সোমাই গৈ আছোঁ আৰু। বহি লওঁগৈ বিন্দাছ। তো গাইজ হাত বেগেৰা ধুলীয়া খেলিছে। চ' এতিয়া ব্ৰেকফাষ্টত কি কি আছে সুধি যা, ব্ৰেকফাষ্টত কি কি আছে? দালি, কি দালি সেইবোৰ, তাৰপিছত এইফালে পোলাও, ব্ৰেড বেগেৰা চব কুচ দেখাই আছোঁ আৰু। আগত লৈ লওঁ, তাৰপিছত দেখাই আছোঁ। হেল্ল' গাইজ, এয়া হৈছে ব্ৰেকফাষ্ট। চ' এতিয়া ডগৰা খাম, ডগৰা মানুহ যা, কিবা এটা কওক, কিবা এটা কওক মানুহ যা। এতিয়া খাব লাগে, যাব লাগে আৰু শুব লাগে। এইটো আমাৰ ৰমেন্দা একদম কম বস্তু লৈছে। চ' মই চবতকৈ বেছি বেছি লৈছোঁ, নিবা আপোনাৰ ডগৰা খাব লাগে মানে একদম। চ' গাইজ সেয়াই আৰু, বাকী আপোনালোকৰ নেক্সট ভিডিঅ'ত দেখাই আছোঁ। আজি ইমানখিনি দেখালোঁ আৰু সেয়া। চ' যদি ভিডিঅ'টো চাই পেলাই লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলোখিনি কৰি দিব। আকৌ এটা মজাকৈ মানে ফ্ৰেছ ব্লগ আহি যাব, মানে গোটেইখিনি ৰিভিউ, ৰিজৰ্টখনৰ ৰিভিউ আহি যাব। সেইকাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি থওক। চ' আজিলৈ ইমানে, তেতিয়ালৈকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি থওক। বাই বাই।